এতিয়া মই আপোনালোকক দেখুৱাব চেষ্টা কৰিম স্কুল ইনোভেশ্যন কাউন্সিল কেনেকৈ আপুনি গঠন কৰিব। ইয়াৰ কাৰণে চিম্পলি আপুনি মোবাইল বা লেপটপত গুগল বা গুগল ক্ৰম যেটা আছে এটা খুলি লওক। ইয়াত মই খুলি লৈছোঁ। ষ্টেপ বাই ষ্টেপ মই এতিয়া দেখুৱাব চেষ্টা কৰিম। এইটো খোলাৰ পিছত চাওক ইয়াত গুগল লিখা আহিব। চিম্পলি ইয়াত আপুনি গুগল টাইপ কৰি দিয়ক। মোবাইলত যদি অটোমেটিক আপোনাৰ গুগল আছে সেইটো খুলিলে হ'ব, কোনো অসুবিধা নাই। তাতে আপুনি পাই যাব। যেতিয়া গুগলটো এই পেজ খোল খাব, এই পেজত চাব আপুনি চিম্পলি ইয়াত কি কৰিব, এটা সাইট থাকিব, এই সাইটটো টাইপ কৰি দিব। মই এই সাইটটো ইয়াত দেখাই দি আছোঁ। চিম্পলি নহ'লে আপুনি যি স্কুল ইনোভেশ্যন কাউন্সিল আছে এইটো মাৰিলে হ'ব, নহ'লে ইয়াত যিটো সাইট দিয়া আছে http://sic.nic.mic.gov.in এইটো টাইপ কৰি দিয়ক। এইটো যেতিয়া টাইপ কৰিব তেতিয়া আকৌ নতুন এটা উইণ্ড'জ খোল খাব। সেই উইণ্ড'জটো হ'ল এনেকুৱা ধৰণৰ। এই উইণ্ড'জটো যেতিয়া আহিব ইয়াত স্কুল ইনোভেশ্যন কাউন্সিল লিখা আছে, ইয়াত চিম্পলি আপুনি ক্লিক কৰি দিয়ক। ইয়াত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া চাব ইয়াত কি দিয়া আছে, ইয়াত এটা পেজ খোল খাব। ইয়াত চাব চিম্পলি একেবাৰে ৰাইট সাইডত দিয়া আছে লগ ইন বুলি বা সাইন আপ বুলি। যদি আপোনাৰ আগত সাইন ইন কৰা আছে তেনেহ'লে আপুনি ডাইৰেক্ট আইডি পাছৱৰ্ড দিলে হ'ব, নহ'লে আপুনি নতুনকৈ সাইন আপ কৰিব পাৰে। মোৰ আগত কৰা আছিল, মই এতিয়া দেখাব চেষ্টা কৰিম। ইয়াত চাওক এতিয়া লগ ইন মাৰিব, ইমেইল এড্ৰেছটো বিচাৰিব আৰু লগতে পাছৱৰ্ডটো বিচাৰিব। ঠিক আছে। তাৰপিছত আই এম নট এ ৰবট এইটো মানে দিব লাগিব, ভেৰিফাই কৰিব লাগিব যে আপুনি এটা ৰবট নহয়। মানে চিম্পলি মোৰ যিটো মানে আইডি পাছৱৰ্ড হয় মই ইয়াত দি দিছোঁ। দিয়াৰ পিছত মই চিম্পলি সাইন ইন যেটা আছে একেবাৰে তলত এই সাইন ইন কৰি দিম। সাইন ইন কৰি দিয়াৰ পিছত মই আকৌ মানে আগবাঢ়িম। কেতিয়াবা খোল খাওঁতে অলপ শ্ল' হয়, আপুনি অলপ ধৈৰ্য ধৰিব। তাৰপিছত চাওক এইটো পেজ খোল খাব। ইয়াত এইটো হ'ল মেইন ডেচবৰ্ড। প্ৰথমতে আপোনাৰ এক্সিকিউটিভ মেম্বাৰ সেইটো মিনিমাম 2টা এড কৰিব লাগিব। মই ইয়াত এড কৰি দেখাই দিম কেনেকৈ এড কৰিব লাগে। ঠিক আছে। ইয়াৰ কাৰণে অলপ তলত আহক, তলত লিখা থাকিব, মই দেখাই দি আছোঁ। এড এক্সিকিউটিভ মেম্বাৰ বুলি লিখা থাকিব। এইটো চাওক এড কনভেনাৰ বুলি লিখা আছে, এই কনভেনাৰত ক্লিক কৰক। কনভেনাৰত ক্লিক কৰাৰ পিছত ইয়াত আহিব বস্তুটো। আগত যে ৰেজিষ্টাৰ কৰা আছে ইয়াৰ নামটো থাকিবই, কোনো কথা নাই। ইয়াত চিম্পলি কনভেনাৰ এক্টিভিটি কোঅৰ্ডিনেটৰ ডিটেইলছ যিটো নাম দিব লাগিব, ইমেইল এড্ৰেছ, ফোন নম্বৰ, ডেজিগনেশ্যন, জেণ্ডাৰ আৰু ছ'চিয়েল কেটাগৰী। মই ইয়াত ভৰাই দি আছোঁ। আপুনিও আপোনাৰ যি টিচাৰ দিব সেইটো ভৰাই দিব। মই এইটো ভৰাই দিছোঁ। ভৰাই দিয়া পাছত চিম্পলি তলত চাব ছাবমিট বুলি লিখা আছে, এই ছাবমিটত ক্লিক কৰিব। ছাবমিট কৰিলে হৈ গ'ল। ইয়াত তাৰপিছত চাব আৰু মানে ইয়াৰ পিছত যি এড কৰিব লাগিব, এড টিচাৰ মেম্বাৰ যি আছে এই টিচাৰ মেম্বাৰ এড কৰিব লাগিব। এই টিচাৰ মেম্বাৰৰ কাৰণে আপুনি ছ'চিয়েল ৰোলটো দিব লাগিব, তাৰ কি ৰোল হয়। তাৰপিছত চিম্পলি আপোনাৰ যিখিনি বস্তু আছে সেইখিনি ডিটেইলছ দিব লাগিব। মই ইয়াত ভৰাই দি আছোঁ। ভৰাই দি কিনে তলত ইয়াত চাব একেবাৰে ছাবমিট বুলি লিখা আছে, তাত ক্লিক কৰিব। তাৰপিছত এড ষ্টুডেণ্ট মেম্বাৰ্ছ, ইয়াত 5 মেম্বাৰ্ছ এড কৰিলে হ'ব, বেছিও কৰিব পাৰে, কোনো কথা নাই। মই ইয়াত ডিটেইলছত দি কিনে চিম্পলি তলত ছাবমিট কৰি দিছোঁ। ইয়াত চাওক তাৰপিছত দিয়া আছে মানে এইটো আহিব কমপ্লিট বুলি লিখা থাকিব, ওপৰত ডাউনলোড বুলি লিখা থাকিব। ইয়াত এইটো চাৰ্টিফিকেট হয়, ডাউনলোড কৰিব পাৰিব। ভিডিঅ'টো ইমানেই। চাব ধন্যবাদ। এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।